খোৱাপানীৰ অভাৱ পূৰণৰ বাবে বানাক্ৰান্তই পাহাৰৰ গাঁতৰ পৰা পানী সংগ্ৰহ কৰিছে। এই পানী খোৱাপানী হিচাপে ব্যৱহাৰ কৰি জীৱন ৰক্ষা কৰা হৈছে। কাছাৰৰ কাটিগড়াৰ শিলাৰাত এনে দৃশ্যই দেখা গ'ল। চলিত বৰ্ষত তিনিবাৰকৈ কাটিগড়া বানত ক্ষতিগ্ৰস্ত হৈছে। বহু অঞ্চল এতিয়াও প্লাবিত হৈ আছে। বিশেষকৈ হাৱৰ অঞ্চলৰ পৰিস্থিতি এতিয়াও বেয়া, আৰু এতিয়া বানপানীৰ প্ৰভাৱ অনুভৱ কৰিছে বানাক্ৰান্তই। এটুপি খোৱাপানীৰ অভাৱৰ বাবে বানাক্ৰান্ত অঞ্চলসমূহে ক্ষতিগ্ৰস্ত হৈছে। বানাক্ৰান্ত অঞ্চলৰ খোৱাপানীৰ এই সংকটৰ এক দুখজনক দৃশ্য দেখা গ'ল শিলাৰাত। খোৱাপানীৰ নাটনি পূৰণৰ বাবে প্ৰায় 1 কিলোমিটাৰ দূৰত্বৰ পৰা খোজকাঢ়ি 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি পাহাৰৰ এটা গাঁতৰ পৰা খোৱাপানী সংগ্ৰহ কৰি আছে এদল মহিলাই। শিলাৰাৰ চাহ বাগিচাৰ এটা পাহাৰৰ সৰু গাঁত এটা, সেই গাঁতটোত পাহাৰৰ পানী জমা হৈ আছে, আৰু মহিলাসকলে সেই গাঁতৰ পৰা পানীখিনি মগ লৈ কলহ এটাত সংগ্ৰহ কৰি ঘৰলৈ লৈ গৈ আছে। এই পানী খোৱাপানী হিচাপে ব্যৱহাৰ কৰিবলৈ প্ৰায় 1 কিলোমিটাৰ দূৰত্বৰ পৰা খোজকাঢ়িব লগা হৈছে এই মহিলাসকলৰ। মহিলাসকলে জনোৱা মতে এই বছৰ তেওঁলোকৰ ঘৰ তিনিবাৰকৈ বানপানীয়ে বুৰাই পেলাইছে। ঘৰৰ কুঁৱাৰ ওপৰেৰে বৈ গৈছে বানপানী, ফলত খোৱাপানীৰ নাটনি হৈছে। তেওঁলোক মূলতঃ কুঁৱাৰ পানীৰ ওপৰত নিৰ্ভৰশীল, কিন্তু বানপানীৰ বাবে কুঁৱাৰ পানী এতিয়া খোৱাৰ উপযোগী নহয়। কিন্তু পানী নোখোৱাকৈ জীয়াই থাকিব নোৱাৰে, গতিকে প্ৰায় 1 কিলোমিটাৰ দূৰত্বৰ পৰা আহি চাহ বাগিচাত থকা এই গাঁতৰ পৰাই খোৱাপানী সংগ্ৰহ কৰি আছে।